জীৱই নিজৰ খাদ্য কেনেকৈ আহৰণ কৰে, আজি এই বিষয়টোলৈ যাব বিচাৰিছো। জীৱই কেনেকৈ খাদ্য আহৰণ কৰে, জীৱৰ নিজৰ খাদ্য কেনেকৈ আহৰণ কৰে, এই বিষয়টো ক'বলৈ বিচাৰিছো। যে জীৱ বুলি কোৱাৰ লগে লগে আমি জীৱসমূহক দুটা ভাগত ভাগ কৰিব লাগিব। ফাৰ্ষ্টতে হ'ল উদ্ভিদসমূহ আৰু ছেকেণ্ডতে আহিব আমাৰ প্ৰাণীসমূহ। এতিয়া উদ্ভিদে নিজৰ খাদ্য কেনেকৈ আহৰণ কৰে, জীৱই নিজৰ খাদ্য কেনেকৈ আহৰণ কৰে বুলি কোৱাৰ লগে লগে প্ৰথমতে আমি যাব লাগিব স্বপক্ষী জীৱসমূহে যেনেধৰণে খাদ্য আহৰণ কৰে সেইটো স্বপক্ষী জীৱসমূহৰ কথা প্ৰথমতে ক'ব লাগিব। অৰ্থাৎ স্বপক্ষী জীৱ মানে হ'ল সেউজীয়া উদ্ভিদসমূহ, যিসমূহ সেউজীয়া উদ্ভিদ আছে, কেৱল সেউজীয়া উদ্ভিদ সেইসমূহ জীৱই সাধাৰণতে উদ্ভিদসমূহে সূৰ্যৰ পোহৰত, দিনৰ ভাগত সূৰ্যৰ পোহৰত ক্লৰফিল বা যিটো পত্ৰহৰিত বুলি কোৱা হয়, পত্ৰহৰিত আৰু ক্লৰফিল একেটাই, ক্লৰফিলৰ উপস্থিতিত বা পত্ৰহৰিত বুলি লিখিলেও হ'ব, পত্ৰহৰিতৰ উপস্থিতিত শিপাই শোষণ কৰা খনিজ লৱণ আৰু পানীৰ সহায়ত উদ্ভিদৰ পাতত নিজৰ খাদ্য নিজে প্ৰস্তুত কৰি লয়। সেইটো হ'ল স্বপক্ষী জীৱসমূহৰ খাদ্য প্ৰস্তুত কৰা এটা প্ৰক্ৰিয়া। অৰ্থাৎ স্বপক্ষী জীৱই কেনেকৈ খাদ্য আহৰণ কৰে, নিজৰ খাদ্য কেনেকৈ আহৰণ কৰে। পুনৰবাৰ ক'ব বিচাৰিছোঁ যে সেউজীয়া উদ্ভিদসমূহ, কেৱল সেউজীয়া উদ্ভিদসমূহে দিনৰ ভাগত সূৰ্যৰ পোহৰৰ উপস্থিতিত পত্ৰহৰিতৰ সহায়ত শিপাই শোষণ কৰা খনিজ লৱণ আৰু পানীৰ সহায়ত সালোক সংশ্লেষণ বিক্ৰিয়া ঘটাই নিজৰ খাদ্য নিজে প্ৰস্তুত কৰি লয়। এই জীৱই যে এই সেউজীয়া উদ্ভিদে যে এই খাদ্যটো প্ৰস্তুত কৰিলে আৰু এই খাদ্যটোক আমি কাৰ্বহাইড্ৰেট বুলি কওঁ, আৰু সেই কাৰ্বহাইড্ৰেটটো এটা যথেষ্ট জটিল আৰু সেইটোকে আমি চেতসাৰ বুলিও কওঁ, আমি যিটোক চেতসাৰ বুলি কওঁ, চেতসাৰটো এটা যথেষ্ট জটিল জৈৱ যৌগ, আৰু এই চেতসাৰটোৱে সিহঁতি খাদ্য হিচাপে গ্ৰহণ কৰে। সেইটো হ'ল স্বপক্ষী জীৱসমূহৰ ক্ষেত্ৰত। নেক্সট যদি যাওঁ আমি পৰপক্ষী জীৱ, পৰপক্ষী জীৱ বুলি কোৱাৰ লগে লগে আমি যিসমূহ ভেঁকুৰ আছে, ভেঁকুৰসমূহকো কিন্তু উদ্ভিদৰ শাৰীত ধৰা হয়। যিসমূহ ভেঁকুৰ আছে সেই ভেঁকুৰসমূহ আৰু প্ৰাণীসমূহ, ভেঁকুৰ আৰু প্ৰাণীসমূহে নিজৰ খাদ্য কেনেকৈ প্ৰস্তুত কৰি লয়। সাধাৰণতে ভেঁকুৰ আৰু প্ৰাণীসমূহে নিজৰ খাদ্য নিজেই প্ৰস্তুত কৰি ল'ব নোৱাৰে, ইহঁতি অন্য জীৱৰ পৰা এই খাদ্যসমূহ গ্ৰহণ কৰে, হয় পোনপটীয়াকৈ গ্ৰহণ কৰিব নাইবা আওপকীয়াকৈ গ্ৰহণ কৰিব। মই চাপ'জ এটা এক্সাম্পল দিলোঁ, ভেঁকুৰৰ কথাটো ক'লোঁ, ভেঁকুৰে নিজৰ খাদ্য নিজে প্ৰস্তুত কৰি ল'ব নোৱাৰে। কিয় নোৱাৰে? সিহঁতৰ শৰীৰত যিটো কোষ থাকে সেই কোষত ক্লৰফিল অৰ্থাৎ পত্ৰহৰিত নাথাকে, সেইবাবে সিহঁতি নিজৰ খাদ্য নিজে প্ৰস্তুত কৰি ল'ব নোৱাৰে। সিহঁতি যিসমূহ গেলা পচা জীৱ আছে বা যিসমূহ গেলা পচা আৱৰ্জনা আছে, গোবৰ হওক, চাপ'জ এটা এক্সাম্পল দিলোঁ, গোবৰৰ দমত তোমালোকে নিশ্চয় দেখিছা কাঠফুলা গজা, বেংচাতি বুলি যিটো কওঁ, সেই বেংচাতি বা সেই ভেঁকুৰত পৰে, সিও এটা ভেঁকুৰ। সেই গেলা পচা তেনেকুৱা মানে জীৱৰ বা জীৱৰ যি মলমূত্ৰ আছে সেই মলমূত্ৰৰ উপজি তাত গজি সিহঁতি সেই তাৰ পৰা খাদ্যটো আহৰণ কৰি লয়। আৰু আমি প্ৰাণীসমূহে, বিশেষকৈ আমি মানুহৰ কথা যদি কওঁ, মানুহে কেনেকৈ খাদ্য আহৰণ কৰোঁ, আমি হয় উদ্ভিদৰ পৰা গ্ৰহণ কৰিব লাগিব নহয় প্ৰাণীৰ পৰা গ্ৰহণ কৰিব লাগিব। চাপ'জ উদ্ভিদৰ পৰা আমি কেনেকৈ গ্ৰহণ কৰোঁ, আমি উদ্ভিদৰ পৰা গ্ৰহণ কৰিবলৈ হ'লে আমি যিটো ভাত খাওঁ সেই ভাতসমূহ উদ্ভিদৰ পৰা আমি গ্ৰহণ কৰিলোঁ, সেই ভাততে কাৰ্বহাইড্ৰেটটো নিহিত হৈ থাকে, আমি তাৰ পৰা শক্তি আহৰণ কৰিলোঁ। তাৰমানে অৰ্থাৎ ক'বলৈ গ'লে প্ৰাণীসমূহে আৰু ভেঁকুৰসমূহে নিজৰ খাদ্য নিজে প্ৰস্তুত কৰি ল'ব নোৱাৰে, এই প্ৰাণীসমূহে আৰু এই জীৱসমূহে, অৰ্থাৎ ভেঁকুৰ আৰু প্ৰাণীসমূহে আনৰ পৰা খাদ্য গ্ৰহণ কৰে। আৰু সেই আনটো কোন হয়? সেউজীয়া উদ্ভিদ হ'ব লাগিব নহয় প্ৰাণী হ'ব লাগিব। প্ৰাণী বুলি যদি কওঁ, আমি চাপ'জ ছাগলী মাংস খালোঁ, ছাগলী মাংসৰ পৰা আমি সেই যিসমূহ প্ৰটিন পালোঁ, চৰ্বি পালোঁ, সেই তাৰ পৰা বা ভিটামিনছ পালোঁ, সেইসমূহ আমাৰ শৰীৰত মজুত কৰি ৰাখিলোঁ, আমি তাৰ সহায়ত আমি পেশীয় শক্তি দ্বাৰা আমি কাম কৰিব পাৰোঁ। অৰ্থাৎ আমি এই প্ৰশ্নটো যদি আমি উত্তৰ লিখিবলৈ হয়, জীৱই কেনে নিজৰ খাদ্য কেনেকৈ আহৰণ কৰি লয়, তোমালোকে লিখিব পাৰিবা, জীৱই লিখি লোৱা, জীৱই দুই ধৰণে নিজৰ খাদ্য নিজে আহৰণ কৰি লয়। এক নম্বৰ লিখা, স্বপক্ষী জীৱসমূহে স্বপক্ষী পৰিপুষ্টিৰ সহায়ত নিজৰ খাদ্য নিজে আহৰণ কৰি পুষ্টি সাধন কৰে। দুই নম্বৰতে লিখা, এক নম্বৰটো উদাহৰণ দি লোৱা, দুই নম্বৰটো লিখিব নালাগে, এক নম্বৰটো উদাহৰণ দি লোৱা, যেনে সেউজীয়া উদ্ভিদ,
সেউজীয়া উদ্ভিদসমূহে, দাড়ি দি আকৌ লিখিবা, সেউজীয়া উদ্ভিদসমূহে দিনৰ ভাগত সূৰ্যৰ পোহৰৰ উপস্থিতিত শিপাই শোষণ কৰা খনিজ লৱণ আৰু পানীৰ সহায়ত বায়ুমণ্ডলৰ পৰা কাৰ্বন ডাই অক্সাইড গ্ৰহণ কৰি কাৰ্বহাইড্ৰেট অৰ্থাৎ শ্বেতসাৰ প্ৰস্তুত কৰি লয়। এই শ্বেতসাৰ সিহঁতি খাদ্য হিচাপে গ্ৰহণ কৰে। দুই নম্বৰতে এতিয়া লিখা, প্ৰাণী আৰু ভেঁকুৰসমূহে পৰপোষী পুষ্টিৰ দ্বাৰা খাদ্য গ্ৰহণ কৰি পুষ্টি সাধন কৰে। যেনে মানুহে উদ্ভিদ নাইবা প্ৰাণীৰ পৰা, অন্য প্ৰাণীৰ পৰা খাদ্য গ্ৰহণ কৰি পুষ্টি সাধন কৰে। ভেঁকুৰসমূহে গেলা পচা আৱৰ্জনাৰ ওপৰত গজি সেই গেলা পচা আৱৰ্জনাৰ পৰা খাদ্য গ্ৰহণ কৰি, এইটো হ'ল আমি এটা কুৱেশ্যনৰ এনচাৰ, ইমানলৈকে লিখিলেই যথেষ্ট। আকৌ নেক্সট আমি এটা কুৱেশ্যন যদি যাওঁ, নেক্সট কুৱেশ্যনটো আছে, জীৱই পুষ্টি কেনেকৈ আহৰণ কৰে। এতিয়া আমি যাম জীৱই পুষ্টি কেনেকৈ আহৰণ কৰে। দুই নম্বৰতে নেক্সট এইটোৰ উত্তৰ লিখা, জীৱই পুষ্টি দুই ধৰণে আহৰণ কৰে। এতিয়া মই অলপ আগত কৈ গ'লো, এক নম্বৰ লিখা স্বপোষিত পুষ্টি, যেনে স্বপোষিত পুষ্টি লিখা, যেনে সেউজীয়া উদ্ভিদসমূহৰ তহৰিত উপস্থিতিত, এই সেউজীয়া উদ্ভিদসমূহে সূৰ্যৰ পোহৰত বায়ুমণ্ডলৰ পৰা আহৰণ কৰা কাৰ্বন ডাই অক্সাইড আৰু শিপাই শোষণ কৰা পানী আৰু খনিজ লৱণৰ সহায়ত সালোক সংশ্লেষণ ঘটাই কাৰ্বহাইড্ৰেট প্ৰস্তুত কৰে। ইয়াক কোৱা হয় স্বপোষিত পুষ্টি। দুই নম্বৰতে লিখা পৰপোষিত পুষ্টি, পৰপোষিত পুষ্টি পৃথিৱীত যিমান প্ৰাণী আছে সকলোবোৰ প্ৰাণী আৰু ভেঁকুৰসমূহে পুষ্টি সাধন কৰে। এই পুষ্টিৰ সহায়ত অন্য জীৱৰ পৰা খাদ্য আহৰণ কৰে, নাইবা ভেঁকুৰসমূহে অন্য জীৱৰ মৃত অংশৰ পৰা পুষ্টি সাধন কৰি লয়। ইয়াক কোৱা হয় পৰপোষিত পুষ্টি। নেক্সট আৰু এটা যদি কুৱেশ্যন আছে, আমাৰ পাকস্থলীত এচিডৰ ভূমিকা। তোমালোকে জানা আমাৰ পাকস্থলীটো যথেষ্ট গ্ৰন্থিৰে সীমাবদ্ধ হৈ আছে। এই গ্ৰন্থিসমূহক পাকগ্ৰন্থি বুলি কোৱা হয়। এই পাকগ্ৰন্থিৰ পৰা হাইড্ৰক্লোৰিক যিটো এচিড HCl, আমি সংকেতেৰে লিখিবলৈ হ'লে HCl, H টো কেপিটেল, Cl লিখিব লাগিব, HCl, মই লিখি দেখুৱাইছোঁ HCl, ইয়াক হাইড্ৰক্লোৰিক এচিড বুলি কোৱা হয়। এইটো হাইড্ৰক্লোৰিক এচিড, এই হাইড্ৰক্লোৰিক এচিড ক্ষৰণ কৰে। আৰু এই হাইড্ৰক্লোৰিক এচিডে আমাৰ যিটো শৰীৰৰ পৰা অহা জটিল জৈৱ যৌগ, যিসমূহ প্ৰটিন আছে, এই প্ৰটিনসমূহৰ ওপৰত ক্ৰিয়া কৰিবৰ কাৰণে যিটো পেপচিন এবিধ উৎসেচক, আমি জৈৱ অনুঘটক বুলি ক'ব পাৰোঁ, এই পেপচিনৰ কাৰ্য তীব্ৰ কৰি তোলে। এতিয়া কি কৈছোঁ মই, যে আমাৰ পাকস্থলীত এচিডৰ ভূমিকা, পাকস্থলীত এচিডৰ ভূমিকা বুলি কোৱাৰ লগে লগে আমি ক'ব লাগিব, এক নম্বৰতে লিখিব লাগিব আমি প্ৰথমতে লিখি ল'ব লাগিব হেডিঙত উত্তৰ, তাৰপিছত লিখিব লাগিব পাকস্থলীত এচিডৰ ভূমিকা হ'ল এক নম্বৰ লিখা। পাকস্থলীত এচিডসমূহে পেপচিনৰ কাৰ্য তীব্ৰ কৰি তোলে, এক নম্বৰ। দুই নম্বৰ লিখা, এই এচিডসমূহে খাদ্যসমূহক অধিক সৰল যৌগলৈ ৰূপান্তৰিত কৰে, দুই নম্বৰ। তিনি নম্বৰ লিখা, খাদ্যসমূহৰ লগত অহা বেক্টেৰিয়াসমূহ এই এচিডসমূহে ধ্বংস কৰে। এই তিনিটা কাৰ্য লিখিলেই তোমালোকৰ যথেষ্ট হ'ব। আৰু এইটোৱে আছিলে, এই তিনিটাই কুৱেশ্যন আজি কৈ দিলোঁ। যে প্ৰথমটো কুৱেশ্যন কৈছিলোঁ, জীৱই নিজৰ খাদ্য কেনেকৈ আহৰণ কৰে, জীৱৰ নিজৰ খাদ্য দুই ধৰণে আহৰণ কৰে, নিজৰ খাদ্য নিজে প্ৰস্তুত কৰি অৰ্থাৎ সালোক সংশ্লেষণ ঘটায়, সেইবোৰ কেৱল সেউজীয়া উদ্ভিদ।
আৰু দ্বিতীয়তে পৰভূষিত পুষ্টি মানুহ বা অন্যান্য ভেঁকুৰসমূহ। 2 নম্বৰ কুৱেশ্যনটো আছিলে জীৱই পুষ্টি কেনেকৈ আহৰণ কৰে, এইটো প্ৰথম কুৱেশ্যনটোৰ লগত প্ৰায় সংগতি থকা। পুষ্টি আহৰণ কৰা বুলি ক'লে 2 ধৰণৰ পুষ্টি, স্বপোষিত পুষ্টি ক'ব লাগিব আৰু দ্বিতীয়টো পৰপোষিত পুষ্টি। স্বপোষিত পুষ্টি হ'ল সেউজীয়া উদ্ভিদসমূহৰ যিটো পুষ্টি সেইটো পুষ্টি, আৰু পৰপোষিত পুষ্টি হ'ল মানুহ আৰু ভেঁকুৰসমূহৰ যিটো পুষ্টি সেইটো পৰপোষিত পুষ্টি। 3 নম্বৰতে হ'ল আমাৰ পাকস্থলীত এচিডৰ ভূমিকা। প্ৰথমটো কৈছিলোঁ যে পাকস্থলীত এচিডৰ ভূমিকা হ'ল পেপচিনৰ কাৰ্য তীব্ৰ কৰি তোলে। 2 নম্বৰতে ক'লোঁ যে খাদ্যসমূহক অধিক জটিল অৱস্থাৰ পৰা সৰল অৱস্থালৈ ৰূপান্তৰিত কৰে। 3 নম্বৰতে হ'ল যে আমাৰ খাদ্যসমূহৰ লগত অহা বেক্টেৰিয়াসমূহ এই পাকস্থলীত থকা এচিড অৰ্থাৎ হাইড্ৰক্লৰিক এচিডে ধ্বংস কৰে। এইটোৱে আছিল আজিৰ পাঠদান।